নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো সহাৰি হোম ইউটিউব চেনেলৰ নতুন ভিডিঅ' লৈ আৰু আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'ত আপুনি জানিব যে কেনেকৈ আপুনি যিকোনো আপোনাৰ ৱাৰ্ড ডকুমেণ্ট আপুনি এক্সেল ডকুমেণ্টে কনভাৰ্ট কৰিবলৈ পাৰিব যিকোনো ৱাৰ্ড ডকুমেণ্টক অনলাইনত আপুনি এক্সেল ডকুমেণ্টলৈ ইজিলি ওৱান ক্লিকত আপুনি কনভাৰ্ট কৰিবলৈ পাৰিব ইয়াৰ বাবে আপুনি কি কৰিব লাগিব ভিডিঅ'টোত জনা অহা তেনে পলম নকৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ' আমি আৰম্ভ কৰোঁ তাৰ কাৰণে বন্ধুসকল প্ৰথমতে আপুনি আপোনাৰ কম্পিউটাৰ সিস্টেমটো ইন্টাৰনেটৰ লগত কানেক্ট কৰি ল'ব লাগিব মই ইয়াত মোৰ ইন্টাৰনেট কানেকশ্যনটো এক্টিভ কৰি ল'ম প্ৰথমতে ইয়াত মই সাইড বাৰত ক্লিক কৰি মোৰ যেটো টাস্কবাৰত ইন্টাৰনেট কানেকশ্যনৰ অপচন আছে সেইটোত মই মোৰ ইন্টাৰনেট যেটো ৱাইফাই কানেকশ্যন আছে সেইটো মই কানেক্ট কৰি লৈছো তাৰ পিছত মই যিকোনো এটা কম্পিউটাৰ ব্ৰাউজাৰত গুগল ক্ৰোমত মই ইয়াত এটা ৱেবসাইট ভিজিট কৰিম সেই ৱেবসাইটৰ লিংক ডেসক্ৰিপচনত পাব ইয়াত মই প্ৰথমতে ব্ৰাউজাৰটো ওপেন কৰিছো এইটো হৈছে সেইটো ৱেবসাইট য'ত নেকি মই ৱাৰ্ডৰ যিকোনো ডকুমেণ্ট এক্সেল ডকুমেণ্টলৈ কনভাৰ্ট কৰিব পাৰো আৰু বিভিন্ন ফৰ্মেটত আমি কনভাৰ্ট কৰিব পাৰো কিন্তু বন্ধুসকল আজি আমি দেখম যে কেনেকৈ আপুনি ৱাৰ্ড ডকুমেণ্টক এক্সেল ডকুমেণ্টলৈ ইজিলি কনভাৰ্ট কৰিবলৈ পাৰিব তাৰ কাৰণে ইয়াত ব্ৰাউজ বা আপলোড ফাইল অপচন পাব চুজ ফাইল অপচনত ক্লিক কৰিব তাৰপৰা আপুনি য'ত নেকি আপোনাৰ ৱাৰ্ড ফাইলটো আছে সেইটো আপুনি সিলেক্ট কৰিব ৱাৰ্ড ডকুমেণ্ট মই ইয়াত মোৰ ৱাৰ্ড ডকুমেণ্টটো এনেদৰে সিলেক্ট কৰিছো ওপেন কৰিছো তাৰ পিছত ইয়াত আপলোড হ'বলৈ আৰম্ভ কৰিব তাৰ পিছত আপোনাৰ ফৰমেটটো দেখাইছে এইটো আপোনাৰ এক্সেলৰ ফৰমেট হয় এই ফৰমেটটোত আপুনি ইয়াক কনভাৰ্ট কৰিব লাগিব ইয়াত বেলেগ ফৰমেট আছে কিন্তু বন্ধুসকল আমি এক্সেল ডকুমেণ্ট বনাম গতিকে মই এক্সেল ডকুমেণ্টৰ ফৰ্মত ইয়াত মই কনভাৰ্ট কৰিম আৰু লগতে ইয়াক আপুনি কেনেকৈ কনভাৰ্ট কৰিব ইয়াত দেখিছে বিভিন্ন ধৰণৰ ফৰমেট মই ইয়াত মোৰ যেটো বাই ডিফল্ট সিলেক্ট আছে আপোনাৰ ৱাৰ্ডৰ পৰা এক্সেললৈ কনভাৰ্ট কৰাৰ বাবে সেইটো মই সিলেক্ট কৰি ইয়াত আপোনাৰ কনভাৰ্ট অপচন পাম কনভাৰ্ট অপচনত আপুনি ক্লিক কৰি দিব ৰেড কালাৰৰ কনভাৰ্ট অপচনত যেতিয়া নেকি ক্লিক কৰি দিব আপোনাৰ যেটো ৱাৰ্ড ডকুমেণ্ট থাকিব সেইটো সিম্পলি আপোনাৰ ৱাৰ্ডৰ পৰা এক্সেল ডকুমেণ্টলৈ কনভাৰ্ট হোৱা শুৰু বা আৰম্ভ হৈ যাব ইয়াত আপোনাৰ তাৰ পিছত ইয়াত দেখিবলৈ পাইছে ইয়াত আপোনাৰ যেটো ডাটা আছে বা যেটো আপোনাৰ ফাইল আছে এটো কনভাৰ্টিং হৈ আছে কনভাৰ্টিং ইউৰ ফাইলছ তাৰ পিছত আপুনি ডাউনলোড অপচন পাব ইয়াত আপুনি ডাউনলোড অপচনত ক্লিক কৰি দিব তাৰ পিছত যেটো আপোনাৰ ফাইল থাকিব সেইটো আপোনাৰ কম্পিউটাৰত ডাউনলোড হৈ যাব ইয়াত বন্ধুসকল যেটো আপোনাৰ ৱাৰ্ড ফাইল আছিল সেইটো আপোনাৰ এক্সেল ফাইললৈ কনভাৰ্ট হৈ গৈছে মই আপোনাক ইয়াত দেখাই দিম যেটো ফাইল নেকি মই কনভাৰ্ট কৰিছো ইয়াত দেখিছে এইটো মোৰ ডেস্কটপত থকাটো হৈছে ৱাৰ্ড ডকুমেণ্ট এইটোক মই এক্সেল কৰিছো ইয়াত এক্সেলত সেইটো ওপেন হৈ যাব তাৰ কাৰণে মই ইয়াত মোৰ যেটো ফাইল আছে সেইটো আপোনাক মই ডেস্কটপত আনি দেখাইছো ইয়াত দেখিছে মোৰ যেটো ফাইল আছে ইয়াত ৰাইট ক্লিক কৰি সো ইন ফোল্ডাৰ্ছ অপচন ক্লিক কৰিম তাৰ পিছত মই ইয়াক কপি কৰি নি মই ডেস্কটপত দিছো ইয়াত আপুনি দেখিবলৈ পাইছে যেটো ফাইল আছে সেইটো ৱাৰ্ডৰ পৰা এক্সেললৈ কনভাৰ্ট হৈ গৈছে অৰ্থাৎ যেটো আমাৰ ৱাৰ্ড ফাইল আছিল সেইটো আপোনাৰ এক্সেল ফাইললৈ কনভাৰ্ট হৈ গৈছে ইয়াত আপুনি এক্সেললৈ ওপেন কৰি আপুনি চাব পাৰে ইয়াত দেখিছে মই ৱাৰ্ড ফাইলটো কেনেদৰে এক্সেল ফাইলত ইজিলি উইদিন এ সেকেন্ড ওৱান ক্লিকত মই কনভাৰ্ট কৰিলো মাত্ৰ অনলাইন আপোনাৰ ইন্টাৰনেট কানেকশ্যনটো এক্টিভ কৰি ইয়াত আপুনি বন্ধুসকল দেখিবলৈ পালে কেনেকৈ মই ৱাৰ্ড ফাইলটো এক্সেললৈ কনভাৰ্ট কৰিলো বন্ধুসকল আশা কৰোঁ যে ভিডিঅ' বুজি পালে আপুনি কেনেকৈ আপুনি যে ৱাৰ্ড ফাইল এটাক আপুনি এক্সেল ফাইললৈ কনভাৰ্ট কৰিব পাৰিব বন্ধুসকল আজিৰ ভিডিঅ'টো এইখিনি লগ পাম অন্য এটা ভিডিঅ'ত ধন্যবাদ জয় অসম।